ভূপেন বৰা দেৱব্ৰত শইকীয়াও বিজেপিলৈ আহিব। ভূপেন দেৱব্ৰতৰ গেৰাণ্টি কোনে ল'ব? বেছি কথা কোৱাসকলেই প্ৰথমে আহিব বিজেপিলৈ। কংগ্ৰেছত কোনেও কাৰো গেৰাণ্টি নোলোৱাই ভাল, এই তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। দল বাগৰাৰ ৰাজনীতিয়ে কংগ্ৰেছত ভূমিকম্প সৃষ্টি কৰাৰ সময়তেই মুখ্যমন্ত্ৰীয়ে কৰা এই মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে। যিজনে কৈছে তেওঁ যে কালি নাহিব, আপুনি গেৰাণ্টি কেনেকে ল'ব? এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব? মই যোৱাকালিয়ে কৈছো, যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁৱে যে অহাকালি যোগদান কৰি নিদিব, তাৰ গেৰাণ্টিটো কোনে ল'ব পাৰে? কোনেওতো ল'ব নোৱাৰে। আজি কমলাক্ষ পুৰকাস্তৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল? আৰু তেওঁতো যি ধৰণে, তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস মুখ্যমন্ত্ৰীয়ে লগতে কয় কংগ্ৰেছৰ এ টু জেড সকলো নেতা কৰ্মী বিজেপিলৈ আহিব খোজে। ভূপেন বৰাও বিজেপিলৈ আহিব। উপযুক্ত সময় আৰু ক্ষণলৈ অপেক্ষা কৰি থকা হৈছে বুলিহে কৌশলী মন্তব্য কৰে মুখ্যমন্ত্ৰীজনে। কাৰ ভূপেন বৰাৰ গেৰাণ্টি কোনে ল'ব? দেৱব্ৰত শইকীয়া গেৰাণ্টি কোনে ল'ব? যিসকলে কৈ থাকে গেৰাণ্টি কোনে ল'ব? কোনেও কাৰো গেৰাণ্টি ইয়াত ল'ব নোৱাৰে। ৰাজনীতিটো এনেকুৱা। ইফালে বিৰোধীক এক প্ৰকাৰ অস্তিত্বহীন কৰি মুখ্যমন্ত্ৰী তীব্ৰ কটাক্ষ। ৰাজ্যত বিৰোধী কিয় লাগে? চৰকাৰে ভাল কাম কৰি থাকিলে বিৰোধীৰ প্ৰয়োজন নাই, চৰকাৰে বেয়া কাম কৰিলেহে বিৰোধীৰ কথা আহি পৰে। গণতন্ত্ৰত ভাল কাম হ'লে অপজিচনটো নালাগে, বেয়া কাম হ'লে অপজিচন লাগে। যেতিয়া বেয়া কাম হ'ব অপজিচন আহিব। যেতিয়ালৈকে ভাল কাম হৈ আছে বিৰোধী কিয় লাগে? এনেই এটা বিৰোধী বিৰোধী হৈ থাকে। যিদিনাখন আমি বেয়া কাম কৰিম বিৰোধী আমাতকৈ শক্তিশালী হ'ব। বিৰোধী সন্দৰ্ভত এনেদৰে কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে কয় কংগ্ৰেছৰ এ টু জেড সকলো নেতা কৰ্মী বিজেপিলৈ আহিব খোজে। উপযুক্ত সময় আৰু ক্ষণলৈ অপেক্ষা কৰি থকা হৈছে বুলি কৌশলী মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। বিজেপিয়ে নিৰ্বাচনী জয়ৰ অংকৰে কংগ্ৰেছৰ বিধায়কক আঁকোৱালি লোৱা নাই বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে আন্দোলন নহ'লে এটা দশকৰ ভিতৰত অসম দেশৰ শ্ৰেষ্ঠ ৰাজ্যত পৰিণত হ'ব। এজনো বাকী নাই, কাৰোবাক মাতিলে সকলো আহিব, কিন্তু আমি এজন এজনকৈ মাতি আছোঁ। আপুনি কৈছে যে 100, এতিয়া দেখিছোঁ আপোনাৰ 100তকৈ বেছি হয়। 100, 102, 103 এনেকুৱা। ইফালে কংগ্ৰেছৰ ৱাৰ ৰুমক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ। ৱাৰ ৰুম খোলে খোলক, কিন্তু নিজৰ মাজত যুদ্ধ নহ'লেই হ'ল বুলিও কটাক্ষ মুখ্যমন্ত্ৰীৰ। কংগ্ৰেছে ৱাৰ ৰুম খোলক, মোৰ কোনো আপত্তি নাই, খালি নিজৰ ভিতৰতে যুদ্ধ নহ'লে। কমলাক্ষদেৱ পুৰকাস্থ আৰু বসন্ত দাসে কংগ্ৰেছ এৰি বিজেপিৰ কাষলৈ অহাৰ পিছত এনেদৰেই বিৰোধীক নৎসাত কৰি মুখ্যমন্ত্ৰীয়ে বুজাই দিব খুজিছে কংগ্ৰেছ তেওঁৰ জেপৰ ভিতৰত। কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সোঁৱৰাই দিবলৈ নাপাহৰিলে 22 বছৰ তেওঁ কংগ্ৰেছ দলতেই আছিল। মই 22টা বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছো। ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল, সেইকাৰণে কোনেও কাৰো গেৰাণ্টি নোলোৱাই ভাল। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।